ধনী মানুহৰ নিচিনা বৰগছত কৰিলোঁ ব্ৰেকফাষ্ট, খালোঁ ভাত পানী, কিন্তু আহিবলগীয়া হৈছে এয়া বাইকত, মানে লক্ষ্মী বাইকত আহি আছোঁ ঘৰলৈ, যাওঁতে নয়নৰ গাড়ীত গুচি গ'লোঁ, গতিকে এইটো উপায়টো নাই, ঘৰলৈতো আহিব লাগিব, সেইকাৰণে একদম ৰিকুৱেষ্ট কৰি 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 লক্ষ্মীৰ বাইকত আহি আছোঁ, লৈ আহিছোঁ আৰু বাৰু সুজন নাই মোক ফোন কৰি আছে, আপোনালোকক কৈছিলোঁ যে আজি আমাৰ মা বাবা আৰু মেৰেজ এনিভাৰ্চাৰী, গতিকে বজাৰ সমাৰ কৰিব লাগিব, সেইখন বজাৰ কৰিবলগীয়া আছে, গতিকে ঘৰৰ পদূলিত নমাই দিয়ে, থেংক ইউ, বাই বাই, মই গৈ আছোঁ আকৌ, ঠিক আছে, পাই গ'লোহি ঘৰ। তাৰপাছত এতিয়া সুজন নাই, কি গালি পাৰে ঠিকান নাই, সুজন নাইৰ কাৰণে বাৰু মই একো আজি লৈ নাহিলোঁ, মাত্ৰ পকেটত কেইটামান কাজু বাদাম আছে, হেল্ল' ঠিক আছে দিয়া, দুজনে মোক একদম মনত পেলাই আছিলে ন হোটা, আজি কাৰ কি আছে, আজি মেৰে যে, ঠিক আছে ব'লা মই ফ্ৰেছ হৈ লওঁ, আইতাৰ কাৰণে গিফ্ট কিনিবলৈ যামহে, ব'লা চলো চলো, ঠিক আছে, বাই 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 বাই। বজাৰলৈ আহিলোঁ, বজাৰৰ ভিতৰলৈ গৈ আছোঁ, পাচলি চাচলি কেইটামান লৈ ল'ব লাগিব, মাছো ল'ব লাগিব, হাঁহ অৱশ্যে ঘৰতে আছে, বৌহেঁতি মানে আহিব, মাছ হাঁহ মাংস নাখায় আৰু, কোনোবা ওলাব পাৰে হাঁহ মাংস নোখোৱা, গতিকে মাছ লৈ ল'ব লাগিব, প্ৰথমে মাছৰ বজাৰলৈকে গৈ লওঁ, তাৰপাছত পাচলি চাচলিবোৰ ল'ব লাগিব, গতিকে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, আপোনালোকে চাই থাকিব, মা দেউতাকো আশীৰ্বাদ দিব, যিহেতু আজি মা দেউতাৰ মেৰেজ এনিভাৰ্চাৰী, গতিকে চাই থাকক ভিডিঅ'টো শেষলৈকে, মই বস্তুকেইটা লৈ লওঁ, মোনা এটা ডাঙৰ মোনা এটা দি পঠিয়াইছে শ্ৰীমতীয়ে, মোনাটো ভৰ্তি নোহোৱালৈকেতো কিবা কিবি ভৰাই হ'লেও কৰিব লাগিব, উমেশ দাৰ পৰাই লৈ ল'ব লাগিব, উমেশ দাৰ বস্তুকেইটা ভৰাই থ'ব, বিলাহী পিঁয়াজ আদা নহৰু জলকীয়া আৰু কিবা কিবি কেইটামান লৈ ল'ব লাগিব, উমেশ দাক দি দিছোঁ, উমেশ দাই মোনাটোতে ভৰাই ৰাখিব, মই মাছৰ বজাৰৰ পৰা আহি লওঁ, মাছ কেইটামান লৈ লওঁ, মাছ কেইটামান মানে বাহু মাছ এজনীকে লৈ লৈছোঁ, এজনীত অৱশ্যে 1.5 কেজিমান হ'ব, আৰু জনাই তেতিয়াই ক'লে যে মাৰ কাৰণে এটা গিফ্ট লৈ যাব লাগিব, মানে আইতাকৰ কাৰণে ককাকৰ কাৰণে গিফ্ট দুটা লৈ লওঁ, এয়া এটা বেগ এটা চাইছোঁ, বেগটোকে পচন্দ হয় নহয় নাজানো, কিন্তু হ'ব যেন লাগে, ঘৰ পালোহি বজাৰৰ ভিডিঅ'বোৰ কৰা নহ'ল, তাৰপিছত এয়া আমাৰ আইতাকৰ মানে আজি মেৰেজ এনিভাৰ্চাৰী, সুজন নাই, কি হ'ল সুজন, কি আছে আইতাৰ আজি মেৰেজ ডে, কৈ দিয়া হেপী মেৰেজ ডে বুলি, এয়া গ'লেই, তাৰপিছত দিয়া হা কেলে খুলিবা আকৌ, তুমি চাবা পাছত, সুজন নাই ককাক আইতাকৰ হাত দুখন লগ লগাই দিছে, মানে চমজাই দিয়া নিচিনাকে চমজাই দিছে, হেপী বাৰ্থডে নহয় হেৰিয়ে হেপী বাৰ্থডে গাইছে, হেপী এনিভাৰ্চাৰী মা আৰু দেউতাৰ, আজি হেপী এনিভাৰ্চাৰী 37 কি আছে আজি কাৰ, তুমি কৈ দিয়া ভালকে, আজি হেপী এনিভাৰ্চাৰী আছে ককাই কাৰ, কোৱা কোৱা
বহি লগ মা হেপি হেপি এনিভার্সারি কবলৈ অলপ দিগদাৰ হয় অলপ দিগদাৰ এয়া জা জোৱালী হয়নে জা জোৱালী সকল বহি আছে মাৰ আৰু এই অনে দেখিলো আৰু আকৌ এবাৰ খুৱাই দিয়ক নুঠিলে নহয় আকৌ এবাৰ খুৱাই দিয়ক দুজনেৰহে আচলতে বেছি ফূৰ্তি মানে ককাক আইতাকৰ আজি মেৰেজ এনিভাৰ্চাৰী গতিকে ৰাতিপুৱাৰ পৰা উৎপাত কেক কাটিবই লাগে গতিকে কেকটো কাটি নিয়মটো কৰি দিয়া হৈছে হেপী মেৰেজ ডে মা আৰু বাবা সৰকে খুৱাই দিয়ক মণি খুৱাই দে বাকী খানা পিনাবোৰ ৰেডি হৈ আছে মানে হ'ব আৰু থুলমূলকে নিয়মটো মই খুৱাই দিওঁ চাম খুৱাই দিওঁ এক পিচ ময়ো খাম ময়ো এক পিচ খুৱাই দিওঁ চাই দিয়ক চাই দিয়ক আহিয়ে মানে খুড়ীহেঁতি গিফ্ট দিয়ে দিলে তাৰ পাছতহে কেক কটা হৈছে এয়া দিদি অকণমান দিদিক দেখুৱাই দিছো এয়া আমাৰ ওলাই থাকে আমাৰ মোৰ মণি মা বাবাকটো দেখুৱালোৱে বাকী ভণ্টি দুজনী বাৰু নাই এতিয়া আহিব পৰা নাই বিশেষ বিশেষ কাৰণত মা যাওক গিফ্ট দিবলৈ ৰৈ আছে খুড়ী ঠিক আছে এয়া কাকী এয়া কাকী সামনে জলদি আহে সামনে জলদি আহে এয়া অকণ সান্দেৰ ঘৰে মা বাবা কি কি বুলি কয় চালগিৰা চালগিৰা নে কি বুলি কয় চালগিৰা 37 চালগিৰা অৱশ্যে মাহঁতৰ লাভ মেৰেজ নহয় এৰেঞ্জ মেৰেজ লাভ মেৰেজ পাহৰিলো ন লাভ মেৰেজ নেকি আপোনাৰ লাভ মেৰেজ নহয় লাভ মেৰেজ নহয় এৰেঞ্জ মেৰেজ আমাৰ এৰেঞ্জ মেৰেজে চলি আছে ঘৰত ভণ্টিহঁতৰ এৰেঞ্জ মেৰেজ মোৰ এৰেঞ্জ মেৰেজ ন সেইজন মানে লাভ মেৰেজ লাভ মেৰেজ কৈ ভাল পায় মানে এটা ভাল পায় পক্কা মানে প্ৰেমিক হয় সাকসেসফুল প্ৰেমিক আৰু গতিকে এনে ট্ৰেইনিং কোনোবাই লয় যদি ল'ব পাৰিব ট্ৰেইনিং দিবলৈ ইনষ্টিটিউট এটা খুলিব পাৰে ধুনীয়াকৈ আছে মানে খোলা ব্যৱস্থা চলি আছে আপোনালোকৰ যদি এনেই লাগে লাভৰ ওপৰত ট্ৰেইনিং আমাৰ পংকজে দিব পাৰিব বুলি ক'ব পাৰে আমি ডেছক্ৰিপশ্যনত যোগাযোগ নম্বৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰিব পাৰে কিন্তু বাকী সকলোকে নম্বৰবোৰ দি দিবলৈ বেয়া মোক নহ'লে দিদিয়ে মোকে পিটিব লাভমেৰেজৰ ট্ৰেইনিং দিব বাকী ঠিক আছে এৰেঞ্জমেণ্টবোৰ কৰি থোৱা হৈছে কৰিছোঁ আৰু লাহে লাহে মানে এনেই সুজন্যাৰ কাৰণে আচলতে বেছি উৎপাত কৰা সুজন্যাই তাইৰ কাৰণে কিবা কিবি কৰিবলগীয়া হয়েই আজিকালি ডাঙৰ হ'ল যে এয়া কাকীহেঁতি আহিছে খুড়ীহেঁতি হাঁহ মাংস ৰেডি হৈ গ'ল এয়া হাঁহ মাংস ৰেডি মানে কটা ৰেডি হৈ গ'ল হাঁহ মাংস ৰেডি হৈ গ'ল তাৰপাছত এই বনাম আৰু এতিয়া কেৰাহী পাতি লৈছোঁ পিঁয়াজ চিয়াঁজ দি লৈছোঁ আচলতে আপোনালোকক ক'লোৱেই আজি মা বাবাৰ মেৰেজ এনিভাৰ্চাৰী গতিকে মই বাৰ্থডে হ'লেও মই কাৰিকৰ নিজৰ বাৰ্থডে হ'লেও কাৰিকৰ ছোৱালীৰ বাৰ্থডে হ'লেও কাৰিকৰ আৰু আজিও এয়া কাৰিকৰ লাগি গৈছোঁ আৰু জুইত বনাবলৈ আৰু দিনটোতো ইফালে সিফালে ঘূৰি মেলি সময়বোৰ পাৰ কৰিলোঁ ৰাষ্ট্ৰপতি মহোদয় গ'লগৈ তাৰপৰা বাৰু অকণমান আজৰি হৈছোঁ আৰম্ভ কৰিছোঁ বনাবলৈ আৰু এয়া কোমোৰা আৰু লাও কোমোৰা আৰু আলুগুটি কাটি লৈছোঁ কোমোৰা আৰু নমস্কাৰ মানুহ বনোৱা মেলোৱা আৰু খোৱা বোৱা এইবোৰ সদায় সদায় নেদেখুৱাওঁ বেয়া পাবও পাৰে আপোনালোকে আৰু এতিয়ালৈকে ভিডিঅ'টো যদি ভাল লাগিলে তেনেহ'লে